বন্ধু বান্ধৱীসকল, হোলীৰ আগত ঘৰলৈ আনক এই পাঁচটা বস্তু। ইমানেই ধন সম্পদ প্ৰাপ্ত কৰিব যে আচম্বিত হৈ পৰিব। সকলোৱে বিচাৰে যে নিজৰ ঘৰখন সুখ সমৃদ্ধিৰে ভৰি থাকক, ধন টকা পইচাৰ অভাৱ নহওক, যাৰ কাৰণে চাকৰি ব্যৱসায় বাণিজ্যত কঠোৰ পৰিশ্ৰম কৰে, পূজা পাঠ কৰে, তথাপিও ইমান সমৃদ্ধি পোৱা নাযায়। আনহাতে মা লক্ষ্মীৰ কৃপাও প্ৰাপ্ত নহয় যিমানখিনি আশা কৰা হয়। হিন্দু মান্যতা অনুসৰি ধন প্ৰাপ্তিৰ বাবে, মা লক্ষ্মীৰ আশীৰ্বাদ তথা স্থায়ী সম্পদ সমৃদ্ধিৰ বাবে ভগৱান কুবেৰৰ কৃপা প্ৰাপ্ত কৰা আৱশ্যক হয়। ঘৰ বা কৰ্মস্থলত এওঁলোকৰ আশীৰ্বাদ পাবলৈ উপযুক্ত পৰিৱেশৰ সূচনা কৰাৰ অতি দৰকাৰ। আহক জানো, হোলীৰ আগত ঘৰলৈ কি কি বস্তু অনা অত্যন্ত শুভ। প্ৰথম বস্তুটো হ'ল ঘৰৰ মুখ্য দুৱাৰৰ তোৰণ। এইবাৰ হোলীত আপুনি ঘৰৰ প্ৰধান দৰ্জাত আম পাতৰ বা অশোক পাতৰ তোৰণ অৱশ্যেই লগাব। যদি আগৰ পৰাই দৰ্জাত লগোৱা আছে, তেন্তে হোলীৰ দিনা ৰাতিপুৱাই সেইটো চেঞ্জ কৰি নতুন লগাব। ইয়াৰোপৰি আপুনি ঘৰৰ উত্তৰ দিশত, যিটো কুবেৰৰ দিশ হিচাপে মনা হয়, বা উত্তৰ পূব কোণত একুৱেৰিয়াম ৰাখিব পাৰিলে অত্যন্ত ভাল। ইয়াৰ দ্বাৰা পৰিয়ালত সমৃদ্ধি বৃদ্ধি হয়, লগতে ধনৰ আগমন হয়। নেক্সট বস্তুটো হ'ল বাঁহ গছ। বাঁহৰ যি সৰু সৰু গছ পোৱা যায়, সেয়া ঘৰলৈ আনিব পাৰে। ধ্যান ৰাখিব যে সেই সৰু সৰু বাঁহৰ জোপোহাত যাতে 7ডাল বা 11ডাল বাঁহ থাকে। ফেং শ্বুই অনুসৰি ঘৰত বাঁহৰ গছ লগোৱা বহুতো ভাগ্যবৰ্ধক বুলি মনা হয়। বাঁহৰ গছ দীৰ্ঘ আয়ুসৰ বাবেও লগোৱা হয়। এই গছ ভাল স্বাস্থ্যৰ প্ৰতীক, গতিকে এটি বাঁহৰ গছ ঘৰত অৱশ্যেই আনিব। তৃতীয় বস্তুটো হ'ল কাছ। ফেং শ্বুই মতে কাছ আৰ্থিক উন্নতিৰ প্ৰতীক বুলি মনা হয়। কাছ শান্ত আৰু ধীৰ গতিৰ জীৱ। এইটো মনা হয় যে কাছৰ প্ৰতীক ঘৰত ৰাখিলে ঘৰত আৰ্থিক উন্নতি হয় আৰু নিঃসন্দেহ ধন প্ৰাপ্তি হয়। ঘৰত পজিটিভ এনাৰ্জিৰ বাস হয়। এইটো ঘৰত ৰাখিলে ঘৰৰ সকলো সদস্যৰে স্বাস্থ্য ভাল হৈ থাকে। এইটো প্ৰভাৱশালী যন্ত্ৰ, ধন প্ৰাপ্তিৰ যন্ত্ৰ তথা বাস্তু দোষ নিবাৰণ কৰে, ঘৰত সুখ সমৃদ্ধি আনে। গতিকে হোলীৰ আগত এইবাৰ আপুনি যদি অসীম ধনৰ প্ৰাপ্তি বিচাৰে, তেন্তে ঘৰলৈ আনক এইটো। চতুৰ্থটো হ'ল উইন চাইমছ। ধ্যান ৰাখিব এই উইন চাইমছৰ ষ্টিক যাতে 5, 7 বা 11ডাল থাকে। উইন চাইমছ হ'ল বতাহত লৰি থকা ঘণ্টা, যিটো ঘৰত লগালে মিঠা ধ্বনি উৎপন্ন হয়। ইয়াৰ শব্দই ঘৰলৈ শান্তি কঢ়িয়াই আনে আৰু এইটো মনা হয় যে ইয়াৰ মধুৰ শব্দত পজিটিভ এনাৰ্জি ঘৰলৈ আহে আৰু সকলো নিগেটিভ এনাৰ্জি ওলাই যায়। ইয়াৰ মিঠা শব্দত সকাৰাত্মক শক্তিৰ বাস হৈ মা লক্ষ্মীৰ আগমন হয়, যাৰ ফলত নিঃসন্দেহ ধন প্ৰাপ্তি হয়। গতিকে হোলীৰ আগত ঘৰলৈ অৱশ্যেই আনিব এই বস্তু। পঞ্চমতে, ঘৰত ড্ৰেগনৰ মূৰ্তি বা ফটো ৰাখিলে ঘৰ সুৰক্ষিত থাকে। কেতিয়াবা এনে হয় যে আমাৰ ঘৰত বহুতো নিগেটিভ এনাৰ্জিৰ প্ৰভাৱ আহি পৰে, বহুতো বেয়া নজৰৰ প্ৰভাৱ পৰে। আমি একো গমেই নাপাওঁ যে আমাৰ হাঁহি আনন্দৰে থকা ঘৰখন কিয় বিষাদেৰে ভৰি পৰিল। গতিকে এইবাৰ হোলীৰ আগত ঘৰলৈ লৈ আনক ড্ৰেগনৰ মূৰ্তি বা চিত্ৰ। এইটো ঘৰত ৰাখিলে কাৰো বেয়া নজৰ ঘৰত নপৰে আৰু যিমান নেতিবাচক শক্তি থাকে ঘৰৰ বাহিৰ হৈ যায়। আপোনাৰ ঘৰত পজিটিভ এনাৰ্জিৰ বাস হ'ব, মা লক্ষ্মীৰ আগমন হ'ব আৰু অপাৰ ধন প্ৰাপ্তি হ'ব। বন্ধু বান্ধৱীসকল, আজিলৈ ইমানেই। ভিডিঅ'টো ভাল লাগে লাইক আৰু শ্বেয়াৰ কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।